কৰি আছে বহুকেইটা প্ৰাসংগিক প্ৰশ্ন উত্থাপন হৈছে আন এটা প্ৰাসংগিক প্ৰশ্ন বিশ্লেষণ কৰাৰ প্ৰয়াস কৰিছো প্ৰশ্নটো হৈছে কোনে বিশ্বাসঘাতকতা কৰিলে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা কালি ভাৰতলৈ পলায়ন কৰি আহিছিল আৰু এতিয়া তেওঁ লণ্ডনলৈ লণ্ডনৰ অভিমুখে উৰা মাৰিছে কিছু সময়ৰ পিছত বা সন্ধিয়ালৈ বা ভাৰতীয় সময়ৰ মতে ৰাতিলৈ তেওঁ লণ্ডনত উপস্থিত হ'ব তাৰপিছত চাগৈ তেওঁ জীৱনৰ বাকীখিনি সময় লণ্ডনতে থাকিব লাগিব বাংলাদেশলৈ পুনৰ ঘূৰি আহি তেওঁ ৰাজনীতিত তেওঁ অৱতীৰ্ণ হোৱাৰ চাগৈ অৱকাশ নাথাকিব আৰু এই কথা তেওঁৰ পুত্ৰ ছাজেদ ৱাজেদ জয় তেওঁৰ পুত্ৰও আৱামী লীগৰ এজন নেতা আছিলে তেওঁৰ পুত্ৰই এই কথা কৈছে এতিয়া মূল প্ৰাসংগিক প্ৰশ্নটোলৈ আহোঁ কোনে বিশ্বাসঘাতকতা কৰিলে শ্বেখ হাসিনাক কোনে বিশ্বাসঘাতকতা কৰিলে বা বিএনপি অৰ্থাৎ বাংলাদেশৰ যিটো বিৰোধী ৰাজনৈতিক দল যিটো দলৰ মুৰব্বী বেগম খালিদা জিয়া এই দলটোৰ সেনাৰ সৈতে কি সম্পৰ্ক জামাতে ইছলামী আন এক বাংলাদেশৰ সংগঠন যিটো সংগঠন এক প্ৰকাৰ ৰেডিকেল বুলি ক'ব পাৰি বিশেষকৈ ইছলামিষ্ট চিন্তাধাৰাৰে পৰিচালিত ধৰ্মীয় চিন্তাধাৰাৰে পৰিচালিত এক ৰেডিকেল সংগঠন বুলি ক'ব পাৰি বাংলাদেশৰ এই সংগঠনটোৰ সৈতে সেনাৰ কি সম্পৰ্ক বিভিন্ন ভিডিঅ' আহিছে যিবোৰ ভিডিঅ' দেখা পোৱা গৈছে সেনাৰ জোৱানসকলে শ্বেখ হাসিনাৰ যিসমূহ যিবোৰ ফটো সেনাৰ বিভিন্ন কাৰ্যালয়ত ওলমি আছিল সেই ফটোবোৰ খুলি বেৰৰ পৰা আঁতৰাই ভাঙি পেলাইছে অৰ্থাৎ সেনাইও বিচাৰিছিল নেকি শ্বেখ হাসিনাই দেশ ত্যাগ কৰাটো এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক মন কৰিব যেতিয়াই এগৰাকী ৰাষ্ট্ৰপ্ৰধানে উপলব্ধি কৰে সেনাবাহিনী তেওঁৰ লগত নাই তেতিয়াই ৰাষ্ট্ৰপ্ৰধানজনে পদত্যাগ কৰা পলায়ন কৰাৰ বাদে গত্যন্তৰ নাথাকে শ্বেখ হাসিনাৰ ক্ষেত্ৰতো অনুৰূপ ঘটনাই ঘটিল নেকি শ্বেখ হাসিনাই সেনাবাহিনীক দেশ চলোৱাৰ ক্ষেত্ৰত যিধৰণে নিজৰ লগত ল'ব লাগিছিল বা যি ট্ৰাষ্ট এক বিল্ড কৰিব লাগিছিলে যি বিশ্বাস এক গঢ়িব লাগিছিল সেনাৰ সৈতে সেই বিশ্বাস গঢ়াত শ্বেখ হাসিনা ব্যৰ্থ হ'ল নেকি এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক যিগৰাকী সেনা প্ৰধান 1985 চনত তেওঁ বাংলাদেশ সেনাত যোগদান কৰিছিল জেনেৰেল ৱাকাৰ উজ জামান যোৱা 2023 চনৰ জুন মাহত চীফ অফ দি আৰ্মি ষ্টাফ হৈছিল চীফ অফ দি আৰ্মি ষ্টাফৰ দায়িত্ব লৈছিলে আৰু এই ৱাকাৰ উজ জামান আমি কালিও কৈছিলোঁ ৱাকাৰ উজ জামান যি এক্সটেণ্ডেড ফেমিলি শ্বেখ হাসিনাৰ সেই এক্সটেণ্ডেড ফেমিলিৰ সদস্য ৱাকাৰ উজ জামানৰ যিজন পিতৃ জেনেৰেল মুস্তাফিজুৰ ৰেহমান হৈছে শ্বেখ হাসিনাৰ খুৰাওক আৰু জেনেৰেল ৱাকাৰ উজ জামানে বিয়া পাতিছে শ্বেখ হাসিনাৰ কাজিন ছিষ্টাৰক গতিকে সেই ধৰণেৰে একেটা পৰিয়ালৰে শ্বেখ হাসিনা আৰু ৱাকাৰ উজ জামান একেটা পৰিয়ালৰে আঠাৱন্ন বছৰ বয়সীয়া ৱাকাৰ উজ জামান নে বিশ্বাসঘাতকতা কৰিলে নেকি শ্বেখ হাসিনাক ই এক প্ৰাসংগিক প্ৰশ্ন কাৰণ বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ পাইছে আন্তঃৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে ৱাকাৰ উজ জামান সেনা বিষয়াজনে নিৰ্দেশ দিছিল এক বিশেষ সময়ৰ ভিতৰত অৰ্থাৎ অতি কম সময়ৰ ভিতৰত সোমবাৰে বাংলাদেশ ত্যাগ কৰিবলৈ নিৰ্দেশ দিছিলে শ্বেখ হাসিনা আৰু ভগ্নী শ্বেখ ৰেহানা আৰু দুয়োগৰাকীয়ে বাংলাদেশ পলায়ন কৰিবলৈ বাধ্য হৈছিলে আৰু বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ যি বাসগৃহ গণভৱন সেই গণভৱনটোত যিধৰণে প্ৰতিবাদকাৰী বা একাংশ ফ্ৰিঞ্জ এলিমেণ্টে সেই গণভৱনটোত প্ৰৱেশ কৰি লুটপাট বা লণ্ডভণ্ড কৰিলে সেই কাৰ্যৰো বাধা কিন্তু সেনাবাহিনীয়ে দিয়া নাছিল ৰেপিড একশ্যন বেটেলিয়নৰ দায়িত্বত থাকে প্ৰধানমন্ত্ৰীৰ সুৰক্ষা বা প্ৰধানমন্ত্ৰীৰ ভৱনৰ সুৰক্ষা প্ৰধানমন্ত্ৰীয়ে দেশ ত্যাগ কৰাৰ পিছত ভৱনটোৰ সুৰক্ষা কিন্তু সেনাবাহিনীয়ে দিয়া নাছিলে সেই লণ্ডভণ্ড হোৱাৰ দৃশ্য বা সেই লুটপাট ৰাইজৰ লুটপাট সেনাবাহিনীয়ে লুটপাটৰ সেই ছবিবোৰ সেই ভিডিঅ'বোৰ ৰাইজৰ মাজলৈ যোৱাটো বিচাৰিছিল নেকি এই মুহূৰ্তত এইটো প্ৰাসংগিক প্ৰশ্ন যি কি নহওক পুনৰ মূল বিষয়টোলৈ আহোঁ ৱাকাৰ উজ জামানৰ নিৰ্দেশত শ্বেখ হাসিনাই পলায়ন কৰিবলগীয়া হ'ল বুলি বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পাইছে প্ৰথম কথা দ্বিতীয় কথাটো হৈছে শ্বেখ হাসিনাই দেশবাসীক সম্বোধন কৰি প্ৰতিবাদকাৰীক সম্বোধন কৰি শেষৰটো ভাষণ ৰাখিব বিচাৰিছিলে পদত্যাগ কৰাৰ আগতে ভাষণ ৰাখি তেওঁ এক টেলিভাইজ এড্ৰেছ যোগে তেওঁৰ পদত্যাগ ঘোষণা কৰিব বিচাৰিছিল কিন্তু তাৰো অনুমতি সেনা প্ৰধানজনে নিদিলে বুলি বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পাইছে মাত্ৰ তেওঁক এখন হেলিকপ্টাৰ MI-17 হেলিকপ্টাৰ যোগাৰ কৰি দিয়া হ'ল সেই হেলিকপ্টাৰত শ্বেখ হাসিনা আৰু শ্বেখ ৰেহানা আগৰতলালৈ আহিল আগৰতলাত তেওঁক C-130J বিমানত C-130J বিমান এখনত
যিখন বাংলাদেশ এয়াৰফোৰ্চৰ বিমান, সেই বিমান এখনত তেওঁক হিন্দনলৈ লৈ অহা হ'ল। গাজিয়াবাদৰ হিন্দন, দিল্লীৰ সমীপৰ আৰু হিন্দনৰ পৰা আজি তেওঁ লণ্ডনলৈ উৰা মাৰিলে। শ্বেখ ৰেহানা ইউকেৰ চিটিজেন আৰু শ্বেখ হাছিনা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী লণ্ডনলৈ উৰা মাৰিলে, সেইখিনিলৈকে আমি জানো। এতিয়া সন্দেহ ঘনীভূত হৈছে বা হ'ব পাৰে শ্বেখ হাছিনাৰ বিৰুদ্ধাচৰণ আৰ্মীয়ে কৰিবলৈ লৈছিল। কাৰণ মই পুনৰ কৈছোঁ, যেতিয়া এখন এগৰাকী ৰাষ্ট্ৰপ্ৰধানে উপলব্ধি কৰে আৰ্মী সেনাবাহিনী বা তেওঁৰ সৈতে নাই, তেতিয়া তেওঁৰ হাতত কিন্তু আৰু গত্যন্তৰ নাথাকে। আৰু বিভিন্ন সময়ত বিশ্বৰ বিভিন্ন দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোত সেনাবাহিনীয়ে প্ৰভাৱ বিস্তাৰ কৰে আৰু সেনাবাহিনীয়ে যিধৰণে বিচাৰে সেইধৰণে যিটো ব্যৱস্থা, গণতান্ত্ৰিক ব্যৱস্থা, সেইধৰণে পৰিচালিত হয়। উদাহৰণস্বৰূপে ইছলামিক ৰিপাব্লিক অফ পাকিস্তান, গতিকে এনেধৰণৰ উদাহৰণবোৰ আমাৰ হাতত আছে। গতিকে সেই বিষয়ত সন্দেহ ঘনীভূত হ'ল। আৰু তাৰপিছত ৱাকাৰুজ্জামান, জেনেৰেল ৱাকাৰুজ্জামানে দেশবাসীক সম্বোধন কৰিলে, সংবাদ মাধ্যমক সম্বোধন কৰি তেওঁ ঘোষণা কৰিলে সেনাই ইণ্টেৰিম চৰকাৰখন গঠন কৰিব। আৰু ইণ্টেৰিম চৰকাৰখনত কোন কোন আছে সেই প্ৰসংগ উল্লেখ কৰিম, কিন্তু ইণ্টেৰিম চৰকাৰখন গঠন কৰাৰ আগতে সেনাৰ প্ৰধানৰ নেতৃত্বত আহ্বানত যিখন বৈঠক অনুষ্ঠিত হ'ল, সেই বৈঠকত বিএনপি আছিল, জামাত আছিল, প্ৰতিবাদকাৰী ছাত্ৰ সংগঠনসমূহ আছিলে, কিন্তু আৱামী লীগ নাছিলে। এতিয়া প্ৰাসংগিক প্ৰশ্নটো, আৱামী লীগ 5 আগষ্ট 2024 চনৰ পৰা বাংলাদেশত অপ্ৰাসংগিক হৈ পৰিল নেকি? যি আৱামী লীগ বংগবন্ধুৰ দল, যি আৱামী লীগ শ্বেখ হাছিনাৰ দল, যি আৱামী লীগে 20 বছৰ বাংলাদেশ শাসন কৰিছিল, সেই দলটো অপ্ৰাসংগিক হ'ল নেকি? বিভিন্ন বাতৰিও আহিছে আৱামী লীগৰ কাৰ্যালয় ইত্যাদি ইত্যাদি জ্বলাই দিয়াৰ। গতিকে আৱামী লীগ অপ্ৰাসংগিক হ'ল নেকি? তাৰপিছত আহোঁ আন এটা প্ৰসংগলৈ। ইণ্টেৰিম অন্তৰ্বৰ্তী চৰকাৰখন গঠন কৰাৰ পিছতেই যিগৰাকী মহম্মদ চাহাবুদ্দিন ৰাষ্ট্ৰপতি বাংলাদেশৰ, তেওঁৰ নিৰ্দেশ দিলে খালিদা জিয়াক মুক্ত কৰিবলৈ। আৰু ইতিমধ্যেই খালিদা জিয়া মুকলি আকাশৰ তললৈ আহিলে। আৰু খালিদা জিয়াক মুক্তি দিয়াৰ এই যি সিদ্ধান্ত, এই সিদ্ধান্ত সেনাৰ সহমতত গ্ৰহণ কৰা হৈছে। অৰ্থাৎ সেনাৰ যি বাংলাদেশ সেনাৰ সৈতে বিএনপিৰ এক গোপন এক বুজাবুজি বা এক সম্পৰ্ক আছিল নেকি, বিএনপি আৰু সেনাই মিলি এই কাম কৰিছে নেকি, এনেধৰণৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হৈছে। খালিদা জিয়া এটা মুকলি আকাশৰ তলত, খালিদা জিয়া আৰু শ্বেখ হাছিনাৰ মাজত ৰাজনৈতিক সংঘাত বিভিন্ন সময়ত ৰাজহুৱা হৈছিলে। সেই বেগম, বেটেল অফ বেগম বুলি যাক কোৱা হয়, দুয়োগৰাকী মহিলা, আৰু খালিদা জিয়া হৈছে বিএনপিৰ মুৰব্বী আৰু শ্বেখ হাছিনা আছিলে 5 আগষ্ট তাৰিখলৈকে আছিলে আৱামী লীগৰ মুৰব্বী। আৰু দুয়োগৰাকী এসময়ত বান্ধৱী আছিলে, দুয়োগৰাকী ৰাজনৈতিকভাৱে ঘনিষ্ঠ আছিলে। আৰু 1990 চনত তেওঁলোকৰ দুয়োগৰাকীয়ে বাংলাদেশত এক আন্দোলনৰ সৃষ্টি কৰিছিল, নেতৃত্ব দিছিলে এক আন্দোলনৰ, যি আন্দোলনৰ যোগেদি হুছেইন মহম্মদ ইৰ্ছাদ নামৰ সেই সময়ৰ যিগৰাকী আৰ্মীৰ ৰুলাৰ আছিলে, ডিক্টেটৰ আছিলে, তেওঁক আঁতৰোৱা হৈছিল। আৰু বেগম খালিদা জিয়া আৰু শ্বেখ হাছিনাৰ নেতৃত্বতে বাংলাদেশত গণতন্ত্ৰৰ পথ প্ৰশস্ত হৈছিল 90ৰ দশকত। 90ৰ পৰা 95, 96লৈকে বেগম খালিদা জিয়া প্ৰধানমন্ত্ৰী আছিলে। তাৰপিছত 96ত 12 দিনৰ কাৰণে খালিদা জিয়া প্ৰধানমন্ত্ৰী হৈছিল, কিন্তু সেই চৰকাৰখনৰ পতন হ'ল। তাৰপিছত 96ৰ পৰা 2001লৈকে শ্বেখ হাছিনা প্ৰধানমন্ত্ৰী হ'ল। 2001ৰ পৰা 2006লৈকে পুনৰ বেগম খালিদা জিয়া প্ৰধানমন্ত্ৰী হ'ল। 2006ৰ পৰা 2009লৈকে এখন অন্তৰ্বৰ্তীকালীন চৰকাৰ থাকিলে, কিছু অচলাৱস্থা বাংলাদেশত দেখা পোৱা গ'ল। আৰু 2009ৰ পৰা 2024ৰ 5 আগষ্টলৈকে অবিৰত গতিত শ্বেখ হাছিনা প্ৰধানমন্ত্ৰী হৈ আছিলে। শ্বেখ হাছিনাৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত চৈৰাচাৰী হৈছিলে, শ্বেখ হাছিনাই গণতান্ত্ৰিক প্ৰমূল্যবোধক ধ্বংস কৰিবলৈ চেষ্টা কৰিছিল, সেইবোৰ অভিযোগ আছেই, বা প্ৰতিবাদকাৰী বিভিন্ন সময়ত প্ৰতিবাদকাৰী যি দাবী, সেই দাবীক আওকাণ কৰিছিলে, বা আৱামী লীগৰ সদস্যসকলকে চাকৰি বা আন আন যি সুবিধাসমূহ প্ৰদান কৰিছিল, সেই ধৰণৰ অভিযোগসমূহ আছে। গতিকে যিসকল বাংলাদেশৰ লোক, তেওঁলোকে মুক্তকণ্ঠে বাংলাদেশৰ যি শাসনতন্ত্ৰ, সেই শাসনতন্ত্ৰৰ বিৰুদ্ধাচৰণ কৰাৰ কোনো অৱকাশ নাছিলে। সেই অৱকাশসমূহক বন্ধ কৰি দিয়া হৈছিলে, স্কোপসমূহক বন্ধ কৰি দিয়া হৈছিলে, সংবাদ মাধ্যমত প্ৰভাৱ বিস্তাৰ কৰা হৈছিলে, বিশ্ববিদ্যালয়সমূহত প্ৰভাৱ বিস্তাৰ কৰিব বিচাৰিছিলে শ্বেখ হাছিনাই। গতিকে তেনেবোৰ কাম কৰা হৈছিলে স্বাভাৱিকতে। কিন্তু সেই স্বতঃস্ফূৰ্ত প্ৰতিবাদৰ মাজতো বিএনপিৰ ৰাজনৈতিক উদ্দেশ্যৰ, জামাতৰ ৰাজনৈতিক উদ্দেশ্য অন্তৰ্ভুক্ত হৈ আছে। কাৰণ যি ঘটনাৰাজি কালিৰ পৰা আজিলৈকে, সেই ঘটনাৰাজিয়ে ইয়াকে সূচায়। বিএনপি আৰু সেনাৰ মাজত এক বুজাবুজি, আৰু বুজাবুজিৰ পিছত স্বতঃস্ফূৰ্ত প্ৰতিবাদৰ গইনালৈ প্ৰধানমন্ত্ৰী, প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক দেশ ত্যাগ কৰাৰ নিৰ্দেশ, শ্বেখ হাছিনাৰ দেশ ত্যাগ,
আৰু এক প্ৰকাৰ আৱামী লীগক ধ্বংস কৰি দিয়াৰ পৰিকল্পনা। অনাগত সময়ত এই বাংলাদেশৰ ৰাজনীতি কোন দিশে আগবঢ়াই সেয়া লক্ষণীয় হ'ব। বাংলাদেশত যদি বিএনপিয়ে শাসনৰ বাগজৰি লয়, বিএনপিয়ে শাসনৰ বাগজৰি লোৱা মানে জামাতে ইছলাম সক্ৰিয় হোৱা, জামাতে ইছলাম সক্ৰিয় হোৱা মানে ISI সক্ৰিয় হোৱা, ISI সক্ৰিয় হোৱা মানে পাকিস্তানে বাংলাদেশক প্ৰভাৱ বিস্তাৰ কৰা, পাকিস্তানে প্ৰভাৱ বিস্তাৰ কৰা মানে চাইনাই প্ৰভাৱ বিস্তাৰ কৰা, অৰ্থাৎ গোটেই পৰিঘটনাই ভাৰতবৰ্ষৰ কাৰণে মূৰৰ কামোৰণি হ'ব পাৰে, ভাৰতবৰ্ষৰ কাৰণে মূৰৰ কামোৰণি হ'ব পাৰে। শ্বেইখ হাছিনা থকালৈকে বাংলাদেশৰ ভাৰতৰ সৈতে এক মৈত্ৰী বন্ধুত্বমূলক সম্পৰ্ক আছিলে, গতিকে তেনেধৰণৰ ঘটনাবোৰ ঘটিব পাৰে। আৰু তাৰ সমান্তৰালকৈ দেখা পোৱা গৈছে প্ৰতিবাদকাৰীসকল আৰু আৰ্মিৰ যিসকল জোৱান ফিল্ডত আছে, ৰাজপথত আছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ, তেওঁলোকৰ মাজত দুয়োটা পক্ষই মিলি উদযাপন কৰা পৰিলক্ষিত হৈছে। গতিকে এতিয়ালৈকে আমি এইখিনি গম পালোঁ। ইয়াৰ মাজতে আৰু এটা হিষ্ট্ৰীৰ পৃষ্ঠা লুটিয়াব বিচাৰিম। সেনাই এইবাৰ কিন্তু প্ৰত্যক্ষভাৱে বাংলাদেশ দখল নকৰিলে, সেনাৰ অভ্যুত্থান নহ'ল, সেনাই মিলিটেৰী কোন নকৰিলে, বৰঞ্চ সেনাই পিছফালে থাকি পিছৰ পৰা বাংলাদেশ শাসন কৰাৰ এক পদক্ষেপহে এইবাৰ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। কাৰণ ছাত্ৰ সংগঠনসমূহৰ দাবী সৰুগত কৰি দুগৰাকী বিশ্ববিদ্যালয়ৰ প্ৰফেচাৰক, যি দুগৰাকী পাব্লিক ইণ্টেলেকচুৱেল, যি দুগৰাকীয়ে বাংলাদেশৰ বিদ্যুত মহলত যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰে, সেই দুগৰাকী হৈছে ছালিমুল্লাহ খান আৰু ডক্টৰ আছিফ আৰু ডক্টৰ ছালিমুল্লাহ খান। এই দুগৰাকীক বাংলাদেশ চলোৱাৰ দায়িত্ব দিয়া হৈছে, মূলতঃ সেই আন্তৰ্বৰ্তী চৰকাৰখন চলোৱাৰ দায়িত্ব এই দুগৰাকীক দিয়া হৈছে। সমান্তৰালকৈ মহম্মদ ইউছুফ 2006 চনত তেওঁ নবেল বঁটা লাভ কৰিছিল, গ্ৰামীণ বেংকৰ কনচেপ্টটো তেওঁৱে আনিছিল বাংলাদেশ আৰু দক্ষিণ পূব এছিয়াৰ দেশসমূহলৈ। 2006 চনত তেওঁক নবেল বঁটা পাইছিল, কিন্তু মহম্মদ ইউছুফৰো সংঘাত আছিলে শ্বেইখ হাছিনাৰ সৈতে, ডক্টৰ ছালিমুল্লাৰো সংঘাত আছিলে আৰু ডক্টৰ আছিফ সৰু সংঘাত আছিলে শ্বেইখ হাছিনাৰ সৈতে। এই তিনিগৰাকীক মূলতঃ পাব্লিক ইণ্টেলেকচুৱেল, এই তিনিগৰাকীক দেশ চলোৱাৰ দায়িত্ব দিয়া হৈছে। কিন্তু আৰু এখন পেনেল গঠন কৰা হৈছে, যিখন পেনেলত সেনাৰ অৱসৰপ্ৰাপ্ত বিষয়াসকল আৰু অৱসৰপ্ৰাপ্ত ন্যায়াধীশসকল আছে, পৰিচালিত হ'ব সেনাৰ যোগেদিয়ে, কিন্তু সন্মুখত তেওঁলোকক ৰখা হৈছে। বিগত সময়ত সেনাৰ শাসন আছিলে বাংলাদেশত, সেনাৰ শাসন বহুবাৰ আছিলে। 1971 চনত বংগবন্ধু শ্বেইখ মুজিবুর রহমান ৰাষ্ট্ৰপতি হৈছিল, 1971 চনৰ 15 আগষ্ট তাৰিখে তেওঁক হত্যা কৰা হৈছিল। তেওঁক হত্যা কৰিছিলে কোনে? তেওঁক হত্যা কৰাৰ নিৰ্দেশ হত্যা কৰিছিলে মেজৰ শ্বৰিফুল হক ডালিম নামৰ সেই সেনা বিষয়াজনে। তেওঁ সেনা বিষয়াজনে এক প্লাটুন তেওঁৰ লগত লৈ গৈছিল আৰু 32 ধনমন্দিৰ সেই বংগবন্ধুৰ বাসগৃহটোত আক্ৰমণ চলাই বংগবন্ধুৰ পত্নী আৰু বংগবন্ধুৰ বহুকেইজন পুত্ৰৰ পত্নীক হত্যা কৰিছিল। মূলতঃ 18 জন লোকক সেইদিনা বংগবন্ধু আৰু বংগবন্ধুৰ পত্নীসহ 18 জন লোকক হত্যা কৰিছিল শ্বেইখ ৰেহানা আৰু শ্বেইখ হাছিনা ৰক্ষা পৰিছিল, কাৰণ সেই সময়ত তেওঁলোক 32 ধনমন্দিৰ নাছিলে, বাংলাদেশত নাছিলে, জাৰ্মানীত আছিলে। এই সন্দৰ্ভত আমি বিশ্লেষণ আগবঢ়াইছোঁ। আৰু তাৰপিছত তেতিয়া বাংলাদেশ সেনাৰ দখললৈ আহিছিল খণ্ডকাৰ নামৰ এজন সেনা বিষয়াই, এই নিৰ্দেশ দিছিলে বংগবন্ধুক হত্যা কৰিছিল মেজৰ শ্বৰিফুল হক ডালিমে। জেনেৰেল খণ্ডকাৰ বংগবন্ধুৰ হত্যাৰ পিছত সেনা প্ৰধান হৈছিলে 1977 চনলৈ। 1977 চনত জেনেৰেল জিয়াউৰ ৰহমান জিয়াউৰ ৰহমানে মিলিটেৰী কু কৰি বাংলাদেশৰ শাসনৰ দায়িত্ব লৈছিলে। এই জেনেৰেল জিয়াউৰ ৰহমানৰে পত্নী বেগম খালিদা জিয়া, যি বেগম খালিদা জিয়াক সেনাৰ পৃষ্ঠপোষকতাত আজি মুকলি আকাশলৈ অহাৰ নিৰ্দেশ দিলে বাংলাদেশৰ ৰাষ্ট্ৰপতিয়ে। সেই জেনেৰেল জিয়াউৰ ৰহমান 1977 চনৰ পৰা 1981 চনলৈ বাংলাদেশৰ মুৰব্বী আছিল। জেনেৰেল জিয়াউৰ ৰহমানক 1981 চনত চিটাগং চট্টগ্ৰামত হত্যা কৰা হৈছিল, সেনাৰে অভিসন্ধিত তেওঁ হত্যা কৰা হৈছিল। তাৰপিছত হুছেইন মহম্মদ ইৰশাদ বাংলাদেশৰ মুৰব্বী হৈছিলে, তেওঁ সেনাপ্ৰধান আছিল, তাৰপিছত বাংলাদেশৰ মুৰব্বীৰ দায়িত্ব লৈছিল। তেওঁ দীৰ্ঘকালীন প্ৰায় 9 বছৰমান তেওঁ বাংলাদেশ শাসন কৰিছিলে আৰু হুছেইন মহম্মদ ইৰশাদৰ পিছত বাংলাদেশত বেগম খালিদা জিয়া আৰু শ্বেইখ হাছিনাৰ নেতৃত্বত গণতন্ত্ৰ স্থাপন হোৱাৰ পথ প্ৰশস্ত হৈছিল। তাৰপিছত মূলতঃ গণতান্ত্ৰিকভাৱে বাংলাদেশ পৰিচালিত হৈ আছে, মাজত কিছু বছৰ সাময়িকভাৱে অচলাৱস্থা আছিলে। গতিকে বাংলাদেশ প্ৰত্যক্ষভাৱে কিন্তু আৰ্মীৰ দ্বাৰা পৰিচালিত হৈছে, কিন্তু এইবাৰ দেখা পোৱা গ'ল আৰ্মীয়ে প্ৰত্যক্ষভাৱে পৰিচালনা নকৰিলে জেনেৰেল যি ৱাকাৰুজ্জামান তেওঁ দেশখনৰ দায়িত্ব ল'ব পাৰিলে হয়, তাকে নকৰি তেওঁ বিশ্ববিদ্যালয়ৰ দুগৰাকী প্ৰফেচাৰ, অধ্যাপক
আৰু এগৰাকী নোবেল লৰিয়েটক দেশ চলোৱাৰ দায়িত্ব দিছে অন্তৰ্বৰ্তীকালীন চৰকাৰ আৰু তেওঁলোকে পথ প্ৰশস্ত কৰিব পৰিবেশৰ সূচনা কৰিব গণতান্ত্ৰিকভাৱে এখন নতুন চৰকাৰ গঠনৰ সেয়া কেতিয়া হয় কেনেকৈ হয় সেই গণতান্ত্ৰিকভাৱে গঠন হোৱা নতুন চৰকাৰখনত আৱামী লীগ বা সেই গণতান্ত্ৰিকভাৱে গঠন হ'বলগীয়া সেই চৰকাৰখনৰ গণতান্ত্ৰিকভাৱে গঠন কৰিবলগীয়া সেই চৰকাৰখনত উপনীত হ'বলৈ যি নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব সেই নিৰ্বাচনত আৱামী লীগে অংশগ্ৰহণ কৰিবনে নাই সেয়া এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন এই প্ৰশ্নসমূহৰ উত্তৰ সময়ে দিব প্ৰিয় দৰ্শক বাংলাদেশ সন্দৰ্ভত এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ অৱকাশ পাইছোঁ অনাগত সময়তো বাংলাদেশ সন্দৰ্ভত আমি বিভিন্ন বিশ্লেষণ আগবঢ়াম খবৰ দি থাকিম নতুন বিভিন্ন খবৰ আহি আছে আৰু যেতিয়াই আমি খবৰ লাভ কৰি থাকিম আপোনালোকক খবৰ দি থাকিম আৰু সেই খবৰৰ আনৰ খবৰ তথা বিশ্লেষণো আপোনালোকক জনাই থাকিম এই মুহূৰ্তত আন এটা প্ৰাসংগিক প্ৰশ্ন ভাৰতৰ ভূমিকা কি হ'ব ভাৰতবৰ্ষৰ মৈত্ৰী ৰাষ্ট্ৰ আছিল বাংলাদেশ শ্বেখ হাসিনাৰ নেতৃত্বত বৰ্তমান যি নতুন চৰকাৰ গঠন হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰখনৰ সৈতে ভাৰতৰ সম্পৰ্ক কি হ'ব নতুন যি গণতান্ত্ৰিকভাৱে চৰকাৰ হ'ব সেই চৰকাৰৰ সৈতে ভাৰতৰ সম্পৰ্ক কি হ'ব বা ভাৰতে দক্ষিণ পূব এছিয়াত কি এক ভূমিকা পালন কৰিব বাংলাদেশক লৈ সেই মুহূৰ্তত ইয়ো এক প্ৰাসংগিক প্ৰশ্ন প্ৰিয় দৰ্শক আহ্বান জনাম আপোনালোকক মন্তব্য কৰিবলৈ আমাৰ এই খবৰ বা এই বিশ্লেষণৰ সৈতে জড়িত হ'বলৈ আমাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলত প্ৰৱেশ কৰি আমাৰ যি কমেণ্ট বক্সত মন্তব্য দিবলৈ আপোনালোকৰ মন্তব্য প্ৰতিক্ৰিয়া আমাৰ কাৰণে চালিকা শক্তি বাংলাদেশৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকক প্ৰতিটো বিশ্লেষণৰ কাৰণে চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট এই মুহূৰ্তত এৰিছোঁ ধন্যবাদ।